নমস্কাৰ, মোৰ অংকিতাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ লৈ আনিছোঁ। নিশ্চয় আপোনালোকৰ মন পচন্দ হ'ব বা ভালে লাগিব। যদি ভাল লাগে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। মই জনাওঁ যে মোৰ অংকিতা ডেকা চেনেলটোৰ জৰিয়তে কেৱল তাঁতশালত থলুৱা শিপিনীৰ হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। ইয়াত কোনো ধৰণৰ কিনা মেখেলা চাদৰ বা মেচিনত গুচাব তাত তেনেকুৱা নাপাব। কেৱল হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। সন্ধিয়া 6টাৰ পৰা 7টাৰ ভিতৰত ডেইলি ভিডিঅ'বিলাক আপলোড কৰা হয়। যদিহে আপোনালোকে চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। প্ৰথমতে মই এযোৰ ৰঙা ৰঙৰ খুব ধুনীয়া মেখেলা চাদৰ দেখাই আছোঁ। বগা ৰং, বগা আৰু ক'লা ৰংটোৰে খুব ধুনীয়া কবুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে। মোৰ ঘৰ ৰঙীয়াত। বৰ্তমান আপোনালোকে কেছ অন ডেলিভাৰী ল'বলৈ গ'লে ৰঙীয়া আৰু নলবাৰীৰ পৰাহে কেছ অন ডেলিভাৰী ল'ব পাৰিব। ইয়াতকৈ যদি দূৰ হয় তেনেহ'লে মই কুৰিয়াৰ ব্লুটাৰ্টৰ জৰিয়তে আৰু ছাৰ্ভিচ নাথাকিলে পোষ্ট অফিচত স্পীড পোষ্টৰ জৰিয়তে পঠাব পাৰিম। কুৰিয়াৰ চাৰ্জ 100 টকাটো এক্সট্ৰা হ'ব। আৰু যেতিয়া মই পাৰ্চেলবিলাক পঠাম তেতিয়া আপোনালোকে লগালগ ট্ৰেকিং আই ডি পাই যাব। তাত যিহেতু ট্ৰেকিং আই ডি দিয়া থাকিব, আপোনালোকে চাকলৈ ট্ৰেক কৰি চাব পাৰিব। খুব ধুনীয়া ধুনীয়া মেখেলা চাদৰবোৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে পলম নকৰি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এইখন চাব, ইয়াৰ মেখেলাখন হয়। মেখেলাখনো আহল বহল বা ডাঙৰ দীঘল আছে। নেক্সট মই আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ। খুব ধুনীয়া এটা কালাৰ, ভিডিঅ'ত যেনেকুৱা কালাৰ দেখা পাইছে ছেম তেনেকুৱা কালাৰ হয়। ক'লা আৰু ৰঙা এইকেইটা ৰঙেৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে। ছাইড পতি বা পাৰে, কোনো প্ৰয়োজন নাই, ছাইডলৈকে বুটাখিনি দিয়া হৈছে। বহুত বেছি ধুনীয়া এযোৰ হাতে বোৱা মেখেলা চাদৰ। মই কাপোৰবিলাক খুব ধুনীয়াকৈ আপোনালোকক দেখাই দিওঁ যাতে আপোনালোকৰ কোনো ধৰণৰ কনফিউজ ৰৈ নাযায়। যদি কাপোৰ ৰিলেটেড কিবা জানিবলগীয়া থাকে তেনেহ'লে এই নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আপোনালোকে হোৱাটছএপ কৰিব, আৰু যদি বহুত বেছি কিবা পে'মেণ্টৰ কিবা তেনেকুৱা সম্পৰ্কীয় কথা থাকে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। চাদৰখনো মই খুব ধুনীয়াকৈ আপোনালোকক দেখাই দিলোঁ। নেক্সট ইয়াৰ মেখেলাখন দেখাম। এইখন চাব, ইয়াৰ মেখেলাখন হয়। মেখেলাখনো বহুত বেছি ধুনীয়া হয়। বহুত ওপৰলৈকে বুটাখিনি দিয়া হৈছে। আৰু মই জনাওঁ যে আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগাই আছে। তেনেকুৱা ঠগবাজিৰ প্ৰবঞ্চনাৰ বলি হ'ব লগা যাতে আপোনালোক নহয়, সেইটো চাই চিতি আপোনালোকে কাপোৰযোৰ ল'ব। কাৰণ যিহেতু সকলোবিলাক বস্তু আজিকালি অনলাইনতে হয়, সেই অনলাইনত লোৱাটো কোনো ধৰণৰ বেয়া কথা নাই, যাতে আপোনালোকে চাই চিতি লয়। মোক বহুতে জনাইছে, সেয়েহে আপোনালোকক মোৰ কথাটোক জনাই ধৰিলোঁ। নেক্সট মই আন এযোৰ বগা ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ। বগা আৰু ৰঙৰ হয়। আপোনালোকে উৎসৱ পাৰ্বণ বা ঘৰৰ কিবা সকাম থাকিলে পিন্ধিব পাৰিব। সেউজীয়া আৰু ৰঙা ৰঙটোৱে বুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে। সাধাৰণতে মোৰ সকলোবিলাক কাপোৰে আহল বহল বা ডাঙৰ দীঘল হয়। কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে অলপমান চুটি হয় বোৱনী, কিছুমান প্ৰব্লেমৰ কাৰণে, সেইটো মই ভিডিঅ'ৰ যোগেদি জনাই দিওঁ। আৰু মই জনাওঁ যে মোৰ যিহেতু কাপোৰবিলাক তাঁতশালত হাতে বোৱা হয়, সেয়েহে কেতিয়াবা কিছুমান পুতল কটা বা কিছুমান সৰু সুৰা দাগ থাকি যাব পাৰে। সেইখিনিত যাতে আপোনালোকে আপত্তি নকৰে বা বহুত বেছি যদি থাকে আপোনালোকে কাপোৰযোৰ পোৱাৰ পিছতে জনাব। এনেকুৱা নহয় যে দুমাহ তিনিমাহ পিছত আপোনালোকে মোক জনাব, মই কাপোৰযোৰ ৰিটাৰ্ণ ল'ম, তেনেকুৱা নহয়। নেক্সট মই ইয়াৰ মেখেলাখন দেখাই আছোঁ। মেখেলাখনো আহল বহল ডাঙৰ দীঘল আছে। এয়া চাব, মই জনাই দেখাই দিছোঁ। মেখেলাখনো খুব বেছি মই ধুনীয়াকৈ আপোনালোকক দেখাই দিলোঁ। নেক্সট আপোনালোকক আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ। এয়া চাব, ভিডিঅ'ত যেনেকুৱা মানে কাপোৰটোৰ কালাৰ দেখা পাইছে ছেম তেনেকুৱা হয়। অৰিজিনেল কালাৰটো বহুত বেছি ধুনীয়া, এটা আনকমন ডিজাইন হয়। বা কালাৰটো হয় বগা আৰু ক'লা ৰংটো বুটাখিনি দিয়া হৈছে। আহল বহল ডাঙৰ দীঘল আছে। এয়া চাব, মই খুব ধুনীয়াকৈ দেখাই দিছোঁ। এইখন হৈছে ইয়াৰ চাদৰখন। চাদৰখনো মই খুব ধুনীয়াকৈ আপোনালোকক দেখাই দিছোঁ। নেক্সট মই ইয়াৰ মেখেলাখনো দেখাম। নেক্সট ইয়াৰ মেখেলাখন দেখাম। এইখন চাব, ইয়াৰ মেখেলাখন হয়। মেখেলাখনো আহল বহল বা ডাঙৰ দীঘল কৰি বনাই দিয়া হৈছে। আজি মই আপোনালোকৰ ওচৰত একেযোৰে হাতে বোৱা মেখেলা চাদৰ লৈ আনিছিলোঁ। দেখালোঁ ভালদৰে, যদিহে মন পচন্দ হৈছে ল'ব পাৰিব। আজিলৈ ইমানে।